নমস্কাৰ বন্ধুসকল, মই বিতুপন বৰগোহাঁই আপোনালোকক স্বাগতম জনাইছোঁ আন এটা ব্যতিক্ৰমী অনুষ্ঠানলৈ। আৰু বন্ধুসকল, ৰহেদৈ গানটো 2019 বৰ্ষত জনপ্ৰিয়তা লাভ কৰিছিলে আমাৰ সকলোৰে মৰমৰ বিপিন চাওদাং ককাইদেউৰ কণ্ঠত। একেই ৰহেদৈ গানটো গাই কণ্ঠদান কৰি জনপ্ৰিয়তা লাভ কৰিছে মোৰ কাষতে থকা এজন মহান শিল্পী প্ৰদীপ শংকৰ কণ্ঠত। ককাইদেউ, স্বাগতম জনাইছোঁ আপোনাক। ধন্যবাদ। সকলোকে, আমাৰ চেনেলৰ দৰ্শকক মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ যাচিছোঁ আৰু সকলোকে মোৰ এই অনুষ্ঠানটো চোৱাৰ কাৰণে অনুৰোধ জনাইছোঁ। মই প্ৰদীপ শংকৰ। মোৰ ঘৰ দক্ষিণ কামৰূপৰ মিৰ্জা কুকুৰমৰা আমতলাত হয়। মই বৰ্তমান যাতায়াতৰ সুবিধাৰ কাৰণে ছয়গাং দলৈপাৰাত থাকোঁ, কাৰণ মই ইয়াত ট্ৰেইন ষ্টেচনটোৰ ওচৰতে পাওঁ, সেইটো কাৰণতে থকা হয়। মোৰ চাৰিজনীয়া এটা পৰিয়াল আছে আৰু মোৰ ঘৰত মা, দেউতা, ভণ্টি দুটা, আমি মুঠতে আঠজনীয়া পৰিয়াল। মোৰ ডাঙৰ পৰিয়াল। মোৰ গানে জীৱন আৰু গান গাওঁ। মই এখন খুব মানে সৰু মঞ্চ বুলি নকওঁ, মোৰ কাৰণে হয়তো ডাঙৰ মই ট্ৰেইনত গান গাওঁ। এয়া মোৰ জীৱন, এয়া মোৰ জীৱন সংগ্ৰাম। 2-3 দিনমানৰ আগতে বন্ধুসকল, আপোনালোকে হয়তো দেখা পাইছিলে আমাৰ ছ'চিয়েল মিডিয়াত খুব ভাইৰেল হৈছিলে এটা গান, অলপ চালোঁ আহক বন্ধুসকল। প্ৰদীপ ককাইদেউ, কেতিয়াৰ পৰা আৰম্ভ কৰিলে সাংস্কৃতিক জীৱন? সাংস্কৃতিক জীৱন মই একচুৱেলি মই ক্লাছ ফাইভৰ পৰা মোৰ গান গোৱা হেৰিটো আছিলে, হেঁপাহ আছিলে। তাৰপিছত মই আপোনাৰ মই কুকুমাৰা হাইস্কুলত পঢ়িছিলোঁ, আমাৰ যিখন ৰোহিণী কুমাৰ চৌধুৰী হাইস্কুল। মোৰ সেই স্কুলখনত থাকৰ পৰাই মই গানৰ হেঁপাহ। তাত মই এবাৰ সাংস্কৃতিক সম্পাদক আছিলোঁ, এবাৰ সাধাৰণ সম্পাদক আছিলোঁ ছাত্ৰ একতা সভাৰ। যিয়ে নহওক, ইলেকশ্যন হৈছিলে, মই ইলেকশ্যন খেলিছিলোঁ। মোক যথেষ্টখিনি মোৰ সেই সময়ছোৱাৰ ছাত্ৰ ছাত্ৰী, মোৰ লগৰ বন্ধু বান্ধৱ, শিক্ষকখিনি মোক যথেষ্টখিনি সহায় কৰিছিলে। তেওঁলোকৰ হয়তো মৰম চেনেহৰে এইখিনি আগুৱাই গৈছিলোঁ। যেতিয়াৰ পৰা মই সাংস্কৃতিক সম্পাদক আছিলোঁ, তেতিয়াৰ পৰা মোৰ মনত সংগীতৰ প্ৰেমটো জাগি উঠিছিল যে মই যিহেতুকে সংগীত, গতিকে মই আৰু মই একচুৱেলি ক্লাছ ফাইভৰ পৰা মই গান গাব হেঁপাহ আছিলোঁ, হয়তো মই গাব নোৱাৰিলোঁ পৰিস্থিতি সাপেক্ষে। তাৰপিছত মই ক্লাছ নাইনৰ পৰা মই গান গাব আৰম্ভ কৰিলোঁ। মই গানো গালোঁ, পঢ়িলোঁ, এনেকৈ পঢ়ি পেলাই আপোনাৰ চাকৰি বাকৰি নহ'ল যিহেতুকে, গানে মোৰ জীৱন। এতিয়া মোৰ সংসাৰ হ'ল, বিয়া বাৰু পাতিলোঁ আৰু ঘৰৰ একমাত্ৰ ল'ৰা, দেউতাৰ বয়স হ'ল, গতিকে দুজনী ভণ্টি আছে, চলিব লাগে। চলিবৰ কাৰণে মই মোৰ জীৱন সংগ্ৰাম কৰিছোঁ। মই জীৱনটো চলাই নিবৰ কাৰণে মই যিটো আমাৰ ট্ৰেইন, ৰেল বুলি কয়, আমি ৰেলত গান গাই আমি জীৱিকা নিৰ্বাহ কৰি আছোঁ। এয়া মোৰ জীৱন, এয়া মোৰ সংগ্ৰাম। সঁচাকৈ বন্ধুসকল, এটা বৰ ডাঙৰ দিন আজি। মই নিজেই বৰ গৌৰৱবোধ কৰিছোঁ ককাইদেউক কাষতে পাই। ককাইদেউ, ৰহেদৈ গানটো অকণমান গুণগুণাই দিব নেকি? নিশ্চয়। এইটো গানৰ পৰা মই পৰিচয় পাইছোঁ। আগতে পৰিচয় আছিল যদিও মোৰ খুব কম আছিলে। এইটো গানৰ পৰা হয়তো মোক অসমবাসীয়ে আঁকোৱালি লৈছে, মৰম দিছে, তাৰবাবে বহুত বহুত ধন্যবাদ। মই গানটো অকণমান গুণগুণাই দিছোঁ। অসমীয়া মানুহেই উপলব্ধ কৰিব।
ধন্যবাদ সাধু। হয় জানো শিক্ষা, ধন্যবাদ ধন্যবাদ। শিক্ষা ক'ৰবাত গ্ৰহণ কৰিছিলে নেকি? একচুৱেলি মোৰ ফৰ্মেলিটি শিক্ষা নাছিলে, কিন্তু মই কুকুৰমৰা হাইস্কুলত পঢ়ি থাকোঁতে মোৰ দুজন শিক্ষকগুৰুৰ নাম ল'ব লাগিব। তেওঁলোকৰ এই প্ৰেৰণা, তেওঁলোকৰ চেষ্টাতে মই গান গাব পৰা হৈছোঁ। মোৰ শিক্ষকগুৰু দুজনৰ নাম ল'ব আছে, এজন মোৰ গাঁৱৰে, তেখেতক মই বহুত শ্ৰদ্ধা কৰোঁ। তেখেতৰ নাম সন্মানীয় বিকাশ দাস, আৰু এজন মোৰ গাঁৱৰে 3 নম্বৰ আমতলা বুলি কয়, তেখেতো বৰ্তমান আমাৰ সেইখন স্কুলত দুগৰাকী আছে, দিলীপ দাস। তেখেতসকলৰ প্ৰেৰণাতে কিজানি মই গান গাব লৈছিলোঁ। আৰু মই জীৱনত যিটো মই ফাৰ্ষ্ট গান গাইছিলোঁ স্কুলত, তেওঁলোকে মোক শিকাইছিলে, সেই গানটো মই যদিও আমাৰ মাজত তেখেত নাই, সদায় গানেৰে তেখেতক মই জীয়াই ৰাখিছোঁ, আৰু আমাৰ অসমবাসী ভাৰতবাসী তেখেতক সদায় জীয়াই ৰাখক আৰু জীয়াই থাকিব তেখেত গানৰ মাজত। মোৰ শ্ৰদ্ধাৰ শিল্পী ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মই এটি গান গাইছিলোঁ, সেই গানটো তেখেতে গাইছিল যেতিয়া আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি ইষ্টাব্লিছ হয়, সেই গানটো গাইছিলে, জিলিকা বলৈ তৰে পাৰ, মোৰ জীৱনৰ প্ৰথম গোৱা গানটো। নিশ্চয় জিলিকাব লুই তৰে পাৰ, জিলিকাব লুই তৰে পাৰ, এন্ধাৰৰ ভেটা ভয় প্ৰাগজ্যোতি সদবয় জেউতি নিজৰাৰে ধাৰ, হত হত বন্তিৰে জ্ঞানৰে দীপালিয়াই জিলিকাব লুই তৰে পাৰ, জিলিকাব লুই তৰে পাৰ, সাঁচি পাতে ভাষা দিব চিফুৱে আশা দিব ৰংঘৰে মেলিব দুৱাৰ, সাঁচি পাতে ভাষা দিব চিফুৱে আশা দিব ৰংঘৰে মেলিব দুৱাৰ, সমাজে হাবতিব মহান মানৱতা, সমাজে হাবতিব মহান মানৱতা, বিজ্ঞানে আনিব জোৱাৰ, জিলিকাব লুই তৰে পাৰ। ধন্যবাদ। হাঁ ধন্যবাদ, খুব ধুনীয়া। হয় শংকৰ ককাইদেউৰ বাইদেউ আছে ওচৰতে আছে, বাইদেউ হওক, ভাইটিটো লৈ আনক, লগত লৈ আনক, লৈ আনক ভাইটি লৈ আনক। ইয়াতে ৰওক বাইদেউ। নমস্কাৰ, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। কেনেকুৱা অনুভৱ ককাইদেউক জীৱন বাটৰ লগৰ হিচাপে পায়? তেখেতৰ লগত সদায় শ্ৰদ্ধা কৰোঁ মোৰ হাজবেণ্ড বুলি, তেখেতে যাতে তেখেতৰ কামবোৰ আগবাঢ়ি যায় আৰু সফল হৈ যায়, সেইটোৱে মোৰ কামনা। যেতিয়া ককাইদেউ গাই আছে আৰু সেইটোৱে ভাইটি সমানে গাই আছিলে, ই আপোনালোকে অনুভৱ গানটো শুনা পাইছে, ই গুণগুণাই আছিলে, ই অলপ গাই থাকে। প্ৰীতম শংকৰ, ভালকৈ পঢ়িবা দেই। ককাইদেউ আজি আপোনাৰ কেইটা বজাত ট্ৰেইন আছে? মোৰ ট্ৰেইন আছে আমাৰ, মই ইয়াৰ পৰা 5 মিনিটমানৰ ৰাস্তা হয়, হয় মই ইয়াত, তথাপি মই 9টা বজাত ওলাই যাম। মই 9:12 ইয়াৰ পৰা ট্ৰেইন আছে, এখন আপোনাৰ মেণ্ডি পথাৰৰ পৰা গুৱাহাটী অভিমুখে আহে। যদি যাওঁ মই এখন ট্ৰেইনত, একচুৱেলি গান নাগাওঁ, মই এনেই বহি যাওঁ, মোৰ কাম গুৱাহাটীৰ পৰা সেইফালে। কোনখন ট্ৰেইনত? সেইখন আপোনাৰ মই যাওঁতে যাম, মই আপোনাৰ গুৱাহাটীৰ পৰা যিখন মৰিয়নী অভিমুখে যায়, আৰু আহোঁতে আহিম মই ডিব্ৰুগড়ৰ পৰা ৰঙিয়া অভিমুখে অহাৰ, ৰঙিয়া ডিব্ৰুগড় ইণ্টাৰচিটি। যাওঁতে এখন কেইটা বজাত গুৱাহাটীৰ পৰা এৰিব? গুৱাহাটী এৰিব এইখন আপোনাৰ 11:45। 11:45 যদি আমাৰ বন্ধুসকল, আপোনাৰ অনুৰাগীসকলে যদি গুৱাহাটী ষ্টেচনত মৰিয়নী যিখন ট্ৰেইনত যদি যায়, আপোনাক নিশ্চয় লগ পাব, আপোনাৰ অনুষ্ঠান নিশ্চয় উপভোগ কৰিব, নহয়নে? হয়, খুব ধুনীয়া বন্ধুসকল, সঁচাকৈ আজি ভাল লাগিছে। মই আকৌ কৈছোঁ, মই নিজে আচলতে গৌৰৱবোধ কৰিছোঁ ইমান এজন মহান শিল্পীক মই কাষতে পাই, লগতে আমাৰ ইউটিউব চেনেলত ইমান এজন ডাঙৰ শিল্পীক আমাৰ অনুষ্ঠান উপহাৰ দিয়াৰ বাবে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ ককাইদেউ। হয় ধন্যবাদ, আপোনালোকলৈ ইমান ধুনীয়া অনুষ্ঠান এটা চলাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। বন্ধুসকল, এনে এজন মহান শিল্পীলৈ আমাৰ ইউটিউব চেনেলৰ ফালৰ পৰা দিবলগীয়া এই মুহূৰ্তত একোৱেই নাই বন্ধুসকল, মাথো ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, তেওঁৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, লগতে বৌৰ দীৰ্ঘায়ু কামনা কৰিছোঁ, সপৰিয়ালৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। গুৱাহাটীৰ পৰা আহিছোঁ, খুব আশাৰে আহিছিলোঁ, আজি সঁচাকৈ মনটো ভাল লাগিছে, এটা সৰু উপহাৰ আনিছোঁ বন্ধুসকল, ককাইদেউ বৌ লগতে একেলগতে ধন্যবাদ, ইমানখিনি সন্মান দিয়াৰ কাৰণে মই এই চেনেলটোলৈ ধন্যবাদ জনাইছোঁ, আৰু সকলোকে মই অনুৰোধ জনাইছোঁ এই চেনেলটোতে সকলোৱে ছাকচেছ কৰে। ধন্যবাদ ধন্যবাদ বৌ, ধন্যবাদ বন্ধুসকল।